Assalam hokolu ke moi swagotam janaisu Assam 0.1 channel loi to bolok aji video du arambho koru naki bondhokol to ajir din tu mane birat pura borokun di ase e bondhokol apunalake sabo pare mane pura borokun oi oi oh my god pura mane dhamaka hoyeche bondhokol dam pori mari dile den bhoy lagi gol mane ghoror obostha pura holoni hoy gol bondhokol ki hobo hobo reya sa pura ban pani dorise ghoror আৰু বন্ধুসকল আমাৰ পাকঘৰৰ অৱস্থা চাওকচোন পুৰা পানী পৰিছে মানে ইয়া চাও এটুপাল দুটুপাল কৰি ইয়া পাকঘৰ পানী পৰি আছে আৰু ইয়া হল কি কি কয় তো ভাত ৰন্দা জগাটো ৰনে ৰনে হাই দে হাই হাই দে হাই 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 হেল্লো হাই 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 ক হাই দে উম্মা উম্মা দে উম্মা আ আৰু বা আৰু বা বন্ধুসকল আপোনালোকে চাব পাৰে ঘৰৰ অৱস্থা পুৰা বেয়া হৈছে তো এইটো কাৰণে মই কিয়া বৰ্তমান কৰি আছো ঠিকৰি গাঁতবিলাক সমান চাই থাকক ভিডিঅটো দেই তো বন্ধুসকল তো ফাইনেলি হৈ গ'ল সমান এয়া চাব পাৰে আপোনালোকে পুৰা কমপ্লিট কৰি দিলো অ ঘৰৰ অৱস্থা বহুত বেয়া হৈ গৈছিলে মানে পুৰা নিগনি চিগনি লাগিলে আৰু এতিয়া লগতে ভাত খোৱাৰ টাইম হৈ গ'ল কিন্তু পাক ঘৰৰ অৱস্থা চাওক বন্ধুসকল বাবৰে পুৰা পানী পৰি গৈছে ৰে তালা আৰে মানে চাক পুৰা কৰি কিহেরে ভাত খাম কিহেরে ভাত খাম লগতে ইমান বরখন বাহিরত কটু যাবলগিয়ান উপায় নাই চাও বন্ধুসকল কেনেকুৱা বাই অ বরখন দি আছে এয়া চাবলা আৰু বন্ধুসকল মই আপোনালোকক এটা কথা কৈ দিছো লগতে মোৰ এইকেইদিন পুৰা মানে জ্বৰ হৈ আছে দেই আৰু সৰ্দি লাগি আছে আৰু কাহ লাগি আছে মানে পুৰা বেমাৰ হৈ আছে মানে বন্ধুসকল ক'বলৈ গ'লে পুৰা বেমাৰ সেইটো কাৰণে মানে মই পুৰা এইকেইদিন ভিডিঅ' ৰেগুলাৰ দিবলৈ পৰা নাই বন্ধুসকল তো বেয়া নাপাব দেই এয়াই আৰু কথাটো তো যিমান পাৰোঁ দি আছোঁ ভিডিঅ'টো চাই থাকক ভিডিঅ'টো আৰু কণ্টিনিউ কৰি থাকক নাকি বন্ধুসকল তো বৰষুণটো কমি গ'ল অকণমান অকণমান আৰু ময়ো ছাতি লৈ ওলাই গ'লোঁ বন্ধুসকল কিবা এটা মানে চব্জি বিচাৰিবলৈ চব্জি কি পাওঁ চাওঁচোন নাকি অ কমা নাই বন্ধুসকল পুৰা মানে অকণমান মাজে মাজে ধৈৰ্য ধৰিছে আকৌ মাজে মাজে বৰষুণ আৰু এয়া চাওক বাঁহটো কেনেকুৱা হালি আহিলে দেই ঘৰৰ ওপৰত বন্ধুসকল আপোনালোকে জানেনে মই চব্জিৰ কাৰণে কি বিচাৰিবলৈ আহিছোঁ ইয়াত তো চব্জিৰ কাৰণে মই ইয়াত বিচাৰিবলৈ আহিছোঁ এটা আণ্ডা এয়া চাওক আণ্ডা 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 আৰে উঠিছে নাই কেমেৰা দেই এয়া চাওক এটা আণ্ডা অ জয় মাতাজী দেই তাৰমানে বন্ধুসকল আজিৰ দিনটোৰ মানে খাদ্যটো হ'ব আণ্ডা এইটো আণ্ডা এটা আণ্ডাটোৱে খাই দিম মানে দেই বন্ধুসকল এটা আণ্ডা উপায় নাই চব্জি পাতি একোৱে নাই বন্ধুসকল আৰু বৰষুণো পুৰা বৰষুণ দিছে মানে সেইটো কাৰণে এটা আণ্ডাৰে এতিয়া কাম চলাই দিব লাগিব আৰু দেই আৰু বন্ধুসকলটো ফাইনেলি এতিয়া বৰষুণ এৰিলে লগতে এতিয়া মই গৈ আছোঁ খাবলৈ খানা পুৰা ইয়াত মানে খানা চলি আছে বন্ধুসকল এয়া চাওক ড্ৰোন শ্বুট দেখাই দিছোঁ আপোনালোকক মই বাপৰে পুৰা মানে বিৰাট তো খানা চানা খাই লওঁ প্ৰথমতে তাৰপিছত দেখুৱাই আছোঁ চাই থাকক ভিডিঅ'টো বন্ধুসকলটো ফাইনেলি মানে গোটেই খানা চানা ভাত চাত পুৰা খাই দিলোঁ এতিয়া মই এতিয়া তাৰমানে মই আছোঁ ইয়াত এয়া চাওক বন্ধুসকল এয়া চাওক পুৰা টুকুৰা কৰি দিলোঁ টুকুৰা টুকুৰা হৈ গ'ল তথাপিও মানে গছটোক চাচোন পুৰা তথাপি ঠিকই হৈ আছে বিৰাট মানে আৰে বন্ধুসকল কেনেকুৱা ৰখি আছে মানে এয়া চাওক পুৰা টুকুৰা হৈ গ'ল তথাপি ৰখিয়ে আছে এই বিৰাট মানে ইয়াতো আকৌ এটা ঘাপ মাৰিব লাগিব ধেত চালা নাকি ফাইনেলি হৈ গ'ল বন্ধুসকল কলটো কাটি এয়া চাওক পুৰা বাদলি খাই খাই হৰবৰা কৰি পেলালে বিৰাট খাই দিলে গোটেই খাই দিলে মানে বন্ধুসকলটো ফাইনেলি মানে কলবিলাক ইয়াতে কাটি থৈ দিলোঁ এয়া চাব পাৰে আপোনালোকে আহা বিৰাট মানে আৰু ঘৰৰ অৱস্থা চাওক বন্ধুসকল পুৰা মানে এনেকুৱাকৈ বাঘ আছে এনেকুৱাকৈ আহি গ'ল ওপৰৰ পৰা তললৈ হা বিৰাট মানে তো আপোনালোকক মই বন্ধুসকল পুৰা ঘৰৰ পিছফালটো দেখাব গৈ আছোঁ আমাৰ ঘৰৰ পিছফালটো চাব নেকি পুৰা মানে বানপানী কৰি দিলে এয়া চাওক বন্ধুসকল ঘৰৰ পিছফাল পুৰা বানপানী এক ছেকেণ্ডৰ বানপানীতে ইমানটো কিমান পানী হৈ গ'ল চাব নেকি এয়া চাওক আগফালে গ'লে আৰু ডাঙৰ মানে এয়া অকণমান বৰষুণতে ইমান ডাঙৰ পানী এ ৰাম কৃষ্ণ আৰু বেলেগত কিমান ডাঙৰ পানী হৈছে জানো
বন্ধুকল তো ফাইনালি হৈ গল মোর টাইটানিক জাহাজ তৈয়ার এইয়া সব পারে বন্ধুকল তো ফাইনালি মই অকলে অকলে বনাই দিলু টাইটানিক জাহাজ ইয়ট 1 2 3 বহুত কষ্ট কৰি মস্ত কৰি বনাইছিলু কিন্তু কাম নেই দিলে রে বাবা চাও খুল গয়া খুলি গাল এই বন্ধু গল তো ফাইনালি বনাই দিলু ভুর এই আসাও গাকলে মোর এই আসাও পুরা মানে বনাই দিলু ভুর সুর সব বনাই দিলু ইতিয়া বলা আমি অকমান ভুরে রে ফুরিয়া হওয়া জি নাকি এই ফাইনালি বন্ধু গল উঠি গলো ভুরত ইতিয়া লাগিব চলা বলে চলো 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 টাইটানিক জাহাজ ওই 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 আসসা সে যাও বলক তো আমি আজি ফুরে রে ফুরিয়া হো নলাই নলাই নাকি আর বন্ধু গল আকফলে চাও আকফলে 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 এই আসো রামকৃষ্ণ পুরা জাম লাগি গল বন্ধু অকল ইয়ট জয় মাতাজি এই আসো কি রাম এই আসো রাখলে পুরা জাম লাগি গল বন্ধু অকল খাতার তার মানে বন্ধু অকল পুরা মই মানে এটু ইতিয়া বর্তমান ইতিয়া ক্রস করি দিলো আর আগত আগত চাও এই আসো বাবরে মানে একদম পুরা খাতারনাক আর এই ভুর সলুয়া নলা স্টাইল তো ন বন্ধু অকল দুই নম্বর স্টেপ ক্রস করি দিলো এই আসো দুই নম্বর স্টেপ বর্তমান আছে তিন নম্বর স্টেপ এই আসাও বাবরে পুরা বের পুরা বের আছে বন্ধু অকল তিন নম্বর স্টেপ তো এক নম্বর আগফালে আছে দুই নম্বর আর এই হল তিন নম্বর বন্ধু অকল আগত চাওক আসলে বন্ধু অকল আগত পুরা জাম বিরাট জাম আর লগতে সন্ধিয়া হব গৈছে আর লগতে মই মানে এইটু চাওক এনেকুৱা ডিজাইনত ফসি গল বিরাট কই ফসি গল বন্ধু অকল ভুরটো আর এই আসাও এনেকুৱা ডিজাইনৰ লোকেশনত পুরা আহি গলো মই আর ইয়ার পৰা ভুর নচলাও ইয়াক ইয়াতে থৈ যাও কারণ উপায় নাই তো ইয়াতে ভুরতো বাই বাই টাটা ভুরতো থৈ গলে না হব না এই লাঠিটো লৈ যাব লাগব তো গৈ আছো লাঠিটো লৈ বনো গল তো ফাইনালি আহি গলো মোর জগত এই আসাও এম জগত বলে দে দে পুরা ফুটবল খেলা জগত আহি গলো বনো গল সব পরে আপোনালকে এটো ফুটবল খেলা ফিল বলে ও ফুটবল খেলা ফিল বলে এনুকা ডিজাইন ন হয় নহয় হয় ন খতরনাক হয়ে আছে চাই দেখো ভিডিওটো এটা গা ধুব লাগিব মানে বিরাট গা ধোৱা নাছিলো তো চুলি কাটি এতিয়া গা ধুম আৰু ফ্ৰেছ হৈ যাম আৰু বাদ দে আৰু খেল ঐ বাদ দে বাদ দে সন্ধিয়া হৈ গ'ল চাব পাৰে বন্ধুসকল সন্ধিয়া হৈ গ'ল আগফালে চাওঁ এই বেলি ডুবি গ'ল আমাৰ ইফালে বেলিটো ডুবে মানে এয়া ৰঙা ৰঙা এটা শ্বট দি দিয়া বিউটিফুল শ্বট দে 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 এই জয় মাতাজি বাবরে খাতারনাক অ বিরাট শ্বট হৈ আছে আমাৰ ইয়াত ফুটবল খেলাত এতিয়া মই গৈ আছো গা ধুবলৈ চাই থাকো ভিডিঅ'টো জয় মাতাজি জয় মাতাজি Oh!
Mas tuhi pani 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 pani. Sani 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 sani. Oh my god. Eh, kiko itu kibil kau ya? Di korea. Oh, rangkok boleh ya, boleh rangkok bil boleh. Ah, astuh pani. Sani. Bondo kalau video itu kalo lagi le, toh video itu jadi bagus lagi le, like korok, share korok, aduh komen kore bo napa hari bo bondo kalau kore subscribe kore boleh napa hari bo deh. Toh aja video itu iman itu home up toh kore suruh toh bye bye. Tata. Bondo kalau bye bye tata deh. Tata. Ya saw, kamar gak dua zaga tuh, ebar di store tuh dekat di semua apunal kok. Ya saw, aduh kalau beli tuh bigol, pura dunia. Ya dunia location, toh bye bye. Itu location apa lah aja video itu. Ya Janmune Hazong tuh bye bye tata.